বিধ্বংসী বান ধুমুহাৰ পিছতে এবাৰ দেখিবলৈ পোৱা গৈছে গ্ৰীষ্ম প্ৰবাহৰ হাই এলাৰ্ট। এই মুহূৰ্তত আমি খবৰ জনাইছোঁ আপোনালোকক, মুখলধাৰ বৰষুণ যদি আন ক'ৰবাত দেখিবলৈ পোৱা গৈছে, আৰু তাৰ পিছতে কিন্তু আন ক'ৰবাত দেখিবলৈ পোৱা গৈছে উৎকট গৰম। আৰু এই উৎকট গৰমৰ বাবে ইতিমধ্যে দেখিবলৈ পোৱা গৈছে হাই এলাৰ্ট জাৰি কৰা হৈছে। গ্ৰাফিক্সৰ জৰিয়তে খবৰ জনাবলৈ চেষ্টা কৰিম। ইতিমধ্যে আমি গুৰুত্বপূৰ্ণ খবৰ জনাইছোঁ, এফালে যদি মুখলধাৰ বৰষুণ আন ক'ৰবালৈকো দেখিবলৈ পোৱা গৈছে গ্ৰীষ্ম প্ৰবাহ, প্ৰচণ্ড গ্ৰীষ্ম প্ৰবাহ, আৰু এই প্ৰচণ্ড গ্ৰীষ্ম প্ৰবাহৰ ফলতেই কেইবাজনো লোকৰ মৃত্যু হৈছে বুলি জানিব পৰা গৈছে। এই মুহূৰ্তত আমি জনাইছোঁ খবৰ, ইতিমধ্যে উৎকট গৰমৰ বাবে 99 জনকৈ লোকৰ মৃত্যু হৈছে বুলি জানিব পৰা গৈছে। 72 ঘণ্টাত 99 জন লোকৰ মৃত্যু হৈছে। আৰু উৎকট গৰমৰ বাবে এতিয়া দেখিবলৈ পোৱা গৈছে সৰ্বমুঠ 141 গৰাকী লোকৰ মৃত্যু হৈছে। অৱশ্যে দেওবাৰৰ পৰা কিছু পৰিমাণে গৰম হ্ৰাস পাইছে, আৰু দেওবাৰে নিশাৰে ভাগৰ পৰা আৰম্ভ হৈছে বৰষুণ। আৰু তাৰ পিছতে আমি আপোনালোকক জনাইছোঁ খবৰ, বিভিন্ন প্ৰান্তত ইতিমধ্যে ধাৰাষাৰ বৰষুণৰ ফলতে অপৰিৱৰ্তিত বান পৰিস্থিতিৰ সৃষ্টি হৈছে। প্ৰান্তে প্ৰান্তে অকল বৰষুণেই নহয়, ধুমুহাও পৰিলক্ষিত হৈছে। ধুমুহাই ইতিমধ্যে বহু লোকৰ বাসগৃহৰ যি টিনপাত সেয়াও উৰুৱাই নিছে, আৰু লগতে বৃহৎ বৃহৎ যিসমূহ গছ আছিলে সেইসমূহো ৰাজপথত উভালি পৰিছে, যাৰ বাবে যাতায়াত সেৱা ইতিমধ্যে ব্যাহত হৈ পৰিছে। আমি আপোনালোকক জনাইছোঁ খবৰ, আৰু এতিয়া দেখিবলৈ পোৱা গৈছে উৎকট গৰমে দহিছে উৰিষ্যাবাসীক। উৰিষ্যাৰ দৃশ্য আমি আপোনালোকক দেখুৱাবলৈকে চেষ্টা কৰিম। উৰিষ্যাত গ্ৰীষ্ম প্ৰবাহী ইতিমধ্যে ভয়ংকৰ ৰূপ ধাৰণ কৰিছে। 99 গৰাকী লোকে প্ৰাণ হেৰুৱাইছে উৰিষ্যাত। আমি জনাইছোঁ খবৰ, 72 ঘণ্টাত উৰিষ্যাত 99 জনকৈ লোকৰ মৃত্যু হৈছে। উৎকট গৰমৰ বাবে ৰাজ্যখনত এই পৰ্যন্ত 141 গৰাকীকৈ লোকৰ মৃত্যুৰ খবৰ পোৱা গৈছে। অৱশ্যে দেওবাৰৰ পৰা কিছু পৰিমাণে হ্ৰাস পাইছে, গৰমৰ পৰিমাণ যদিও হ্ৰাস পাইছে, তথাপিও কিন্তু এই পৰ্যন্ত ক'ব লাগিব উৎকট গৰম বৰ্তমানে অব্যাহত আছে বুলি জানিব পৰা গৈছে। দেওবাৰৰ দিনটোত তিতলাগড়ত 42.5 ডিগ্ৰী চেলচিয়াছতকৈ ঊৰ্ধগামী হৈছে তাপমাত্ৰা। বৌদ্ধত 42.1 ডিগ্ৰী চেলচিয়াছ হৈছে। দেওবাৰে সোণপুৰত 42.3 ডিগ্ৰী চেলচিয়াছ হৈছিল তাপমাত্ৰা। আৰু এতিয়া এনেদৰে দেখিবলৈ পোৱা গৈছে উৰিষ্যাৰ দৃশ্য, যিহেতু আমি আপোনালোকক দেখুৱাইছোঁ উৰিষ্যাত এতিয়া দেখিবলৈ পোৱা গৈছে এলাৰ্ট জাৰি কৰা হৈছে, গ্ৰীষ্ম প্ৰবাহৰ যি এলাৰ্ট, সেই হাই এলাৰ্ট জাৰি কৰা হৈছে। আৰু এতিয়া দেখিবলৈ পোৱা গৈছে উৰিষ্যাত ইতিমধ্যে এই পৰ্যন্ত 141 জনকৈ লোকৰ মৃত্যু হৈছে, লগতে এদিনত কেইবাজনো লোকৰ মৃত্যু হৈছে, 72 ঘণ্টাত 99 জনকৈ লোকৰ মৃত্যু হৈছে বুলি জানিব পৰা গৈছে। আৰু এই ক্ষেত্ৰত স্বাস্থ্য বিভাগে ইতিমধ্যে সতৰ্কবাণী জাৰি কৰিছে, পৰামৰ্শ দিছে, এই সময়ছোৱাত যদি অত্যন্ত প্ৰয়োজন নহয় তেতিয়াহ'লে 12 বজাৰ পৰা 3 বজাৰ ভিতৰত ঘৰৰ ভিতৰতে পৰাপক্ষত থাকিবৰ বাবে আহ্বান জনাইছে। লগতে যদিহে বাহিৰলৈ যাবলগীয়া হয় তেতিয়াহ'লে কপাহী কাপোৰ পৰিধান কৰি বাহিৰলৈ যাবৰ বাবে আহ্বান জনাইছে। আৰু এই সময়ছোৱাত যদি উৎকট গৰম, আৰু এই উৎকট গৰমৰ পৰা পৰিত্ৰাণ পাবৰ বাবে এতিয়া বহুতে আইচক্ৰীম নাইবা এনেধৰণৰ যি শীতল পানীয় এইসমূহ সেৱন কৰে, কিন্তু এইসমূহে স্বাস্থ্যৰ যথেষ্ট পৰিমাণে ক্ষতি কৰে। আৰু তাৰ বাবে এতিয়া দেখিবলৈ পোৱা গৈছে চিকিৎসককে ধৰি স্বাস্থ্য বিভাগেও এই কথা উল্লেখ কৰিছে যে এই সময়ছোৱাত আইচক্ৰীম নাইবা শীতল পানীয় গ্ৰহণ নকৰি যিসমূহ নাৰিকলৰ ডাব আছে নাইবা প্ৰচুৰ পৰিমাণে পানী খাবৰ বাবে ইতিমধ্যে আহ্বান জনাইছে স্বাস্থ্য বিভাগৰ ফালৰ পৰা। আৰু এতিয়া এনেদৰে এতিয়া দেখিবলৈ পোৱা গৈছে, আমি দৃশ্য আপোনালোকক দেখুৱাইছোঁ উৰিষ্যাৰ দৃশ্য, আমি আপোনালোকক দেখুৱাইছোঁ উৰিষ্যাত এতিয়া প্ৰচণ্ড গৰম। আৰু এতিয়া দেখিবলৈ পোৱা গৈছে এই সময়ছোৱাত যিহেতুকে ৰেমালে তাণ্ডৱৰ সৃষ্টি কৰিছে প্ৰান্তে প্ৰান্তে, পশ্চিমবংগ, বাংলাদেশ, অসমকে ধৰি অসমৰ চুবুৰীয়া ৰাজ্যসমূহত ৰেমালৰ প্ৰভাৱ বৰ্তমানে অব্যাহত আছে। আৰু নিশাৰ ভাগৰে পৰা দেখিবলৈ পোৱা গৈছে মুখলধাৰ বৰষুণ, বৰ্তমান পৰ্যন্ত মুখলধাৰ বৰষুণ, যাৰ বাবে এতিয়া অপৰিৱৰ্তিত বান পৰিস্থিতিৰ সৃষ্টি হৈছে সমগ্ৰ ৰাজ্যত। আৰু তাৰ পিছতে আমি আপোনালোকক জনাইছোঁ অসমৰ যিসমূহ চুবুৰীয়া ৰাজ্য আছে সেইসমূহতো ইতিমধ্যে দেখিবলৈ পোৱা গৈছে ধাৰাষাৰ বৰষুণ, কিন্তু আন ক'ৰবাত দেখিবলৈ পোৱা গৈছে উৰিষ্যা, মহাৰাষ্ট্ৰ, দিল্লীকে ধৰি এইসমূহ প্ৰান্তত এতিয়া উৎকট গৰম পৰিছে। আৰু এই উৎকট গৰমৰ বাবে 99 জনকৈ লোকৰ মৃত্যু হোৱাৰ বিপৰীতে উৰিষ্যাত দেখিবলৈ পোৱা গৈছে গ্ৰীষ্ম প্ৰবাহৰ বাবে এই পৰ্যন্ত 141 জনকৈ লোকৰ মৃত্যু হৈছে। আৰু সেই 141 জনকৈ লোকৰ ভিতৰত শিশু মহিলাও আছে বুলি জানিব পৰা গৈছে, পুৰুষো আছে। আৰু এতিয়া এনেধৰণে এতিয়া দেখিবলৈ পোৱা গৈছে বিভিন্ন প্ৰান্তত উৎকট গৰম পৰিছে, আৰু উৎকট গৰমৰ বাবে এক প্ৰকাৰ সাধাৰণ জনজীৱনো স্তব্ধ হৈ পৰা পৰিলক্ষিত হৈছে। আৰু এই সময়ছোৱাত স্বাস্থ্য বিভাগেও এনেধৰণৰ সতৰ্কবাণী জাৰি কৰিছে। আমি জনাইছোৱেই, পুনৰবাৰ জনাবলৈ চেষ্টা কৰিম, যিহেতুকে স্বাস্থ্য বিভাগেও সতৰ্কবাণী জাৰি কৰিছে এই সময়ছোৱাত যে আইচক্ৰীম নাইবা ক'ল্ড ড্ৰিংকছ এইসমূহ খাদ্য গ্ৰহণ নকৰি প্ৰচুৰ পৰিমাণৰ পানী খাবৰ বাবে ইতিমধ্যে আহ্বান জনাইছে স্বাস্থ্য বিভাগে।